আজি আমি আলোচনা কৰিম ভাৰতবৰ্ষৰ প্ৰাকৃতিক বিভাগসমূহ। ভিত্তিপাঠ সমাজ অধ্যয়ন, ষষ্ঠৰ পৰা অষ্টম শ্ৰেণী। আমাৰ ভাৰতবৰ্ষ, কবি দেৱকান্ত বৰুৱাৰ ভাষাত, উত্তৰে উত্তুংগগিৰি, দক্ষিণে সাগৰ, শত নদী বুকুৰে বাগৰে। ভাৰতবৰ্ষৰ উত্তৰ সীমাত আছে সুউচ্চ হিমালয় পৰ্বত আৰু দক্ষিণ সীমাত দূৰ দিগন্ত বিয়পী গভীৰ সমুদ্ৰ। পশ্চিমত ৰাজস্থানৰ শুকান থৰ মৰুভূমি, আকৌ পূবত আটাইতকৈ বেছি বৰষুণ হোৱা ঠাই মেঘালয়ৰ মৌচিনৰাম। সঁচাকৈয়ে বিচিত্ৰ ভাৰতৰ প্ৰাকৃতিক পৰিৱেশ। বিভিন্ন সময়ত হোৱা ভূ আন্দোলনৰ ফলত আমাৰ ভাৰতবৰ্ষত সমভূমি, মালভূমি, পৰ্বত, পাহাৰ আদি বিভিন্ন ধৰণৰ ভূ অৱয়ব দেখা যায়। এই ভূ অৱয়ববোৰৰ ওপৰত ভিত্তি কৰি ভাৰতবৰ্ষক কেইবাটাও প্ৰাকৃতিক বিভাগত ভাগ কৰা হৈছে। সেইকেইটা হৈছে উত্তৰৰ পাৰ্বত্য অঞ্চল, উত্তৰ ভাৰতৰ সমভূমি অঞ্চল, দাক্ষিণাত্য মালভূমি অঞ্চল, উপকূলীয় নিম্নভূমি অঞ্চল আৰু দ্বীপসমূহ। এয়া হৈছে উত্তৰৰ পাৰ্বত্য অঞ্চল। তাৰ তলতে উত্তৰ ভাৰতৰ সমভূমি অঞ্চল, তাৰ পাছত তিনিকোণীয়া আকৃতিৰ দাক্ষিণাত্য মালভূমি অঞ্চল। দাক্ষিণাত্য মালভূমিক পশ্চিম, দক্ষিণ আৰু পূবে আগুৰি উপকূলীয় নিম্নভূমি অঞ্চল, আৰু একেবাৰে দক্ষিণত আৰব সাগৰ আৰু বংগোপসাগৰৰ দ্বীপসমূহ। এইকেইটা প্ৰাকৃতিক বিভাগেৰে আমাৰ ভাৰতবৰ্ষ গঠিত হৈছে। প্ৰথম ভাগটো হৈছে উত্তৰ ভাৰতৰ পাৰ্বত্য অঞ্চল। ভাৰতৰ উত্তৰ সীমাত থকা হিমালয় পৰ্বতৰ ঠাল ঠেঙুলিৰে উত্তৰ ভাৰতৰ পাৰ্বত্য অঞ্চল গঠিত হৈছে। এই অঞ্চলটোক তিনিটা ভাগত ভাগ কৰা হৈছে, উচ্চ হিমালয়, নিম্ন হিমালয় আৰু বহি হিমালয়। একেবাৰে ওপৰৰ উচ্চ পৰ্বতশ্ৰেণীক কোৱা হয় উচ্চ হিমালয়। কাশ্মীৰৰ নংগ পৰ্বত, মাউণ্ট এভাৰেষ্ট, কাঞ্চনজংঘা আদি শৃংগ এই অঞ্চলত আছে। ইয়াত থকা গংগোত্ৰী আৰু যমুনোত্ৰীৰ পৰা গংগা আৰু যমুনা নৈ, মানস সৰোবৰৰ পৰা ব্ৰহ্মপুত্ৰ নদ উৎপত্তি হৈছে। এই অঞ্চল বেছিভাগ সময় বৰফে আগুৰি থাকে। উচ্চ হিমালয়ৰ তলৰ মজলীয়া উচ্চতাৰ পৰ্বতশ্ৰেণী হৈছে নিম্ন হিমালয়। কুলু, মানালী, মুছৰি, দাৰ্জিলিং আদি স্বাস্থ্যকৰ ঠাই এই অঞ্চলত আছে। নিম্ন হিমালয়ৰ তলৰ চাপৰ পৰ্বতশ্ৰেণীক বহি হিমালয় বুলি কোৱা হয়। পশ্চিম অঞ্চলক শিৱালিক আৰু অৰুণাচল, মেঘালয় আদি আগুৰি থকা পূব অঞ্চলক পূৰ্বাচল বুলি কোৱা হয়। দ্বিতীয় ভাগটো হৈছে উত্তৰ ভাৰতৰ সমভূমি অঞ্চল। এই অঞ্চলটোকো তিনিটা ভাগত ভাগ কৰা হৈছে, পশ্চিমৰ পঞ্জাৱ, হাৰিয়ানা আৰু ৰাজস্থান সমভূমি, মাজৰ গংগা যমুনা সমভূমি আৰু পূবৰ ব্ৰহ্মপুত্ৰ বৰাক সমভূমি। পশ্চিমফালৰ সিন্ধু নদী আৰু উপনৈসমূহেৰে গঠিত পঞ্জাৱ, হাৰিয়ানা আৰু ৰাজস্থান সমভূমি অঞ্চল। ইয়াত আছে বিখ্যাত ৰাজস্থানৰ থৰ মৰুভূমি আৰু বৃহৎ লুণীয়া পানীৰ হ্ৰদ চম্বৰ। মাজৰ গংগা আৰু যমুনা নৈৰ সমভূমি অঞ্চলত দিল্লী, এলাহাবাদ, কলকাতা আদি প্ৰধান নগৰবোৰ আছে। এই সমভূমিক ভাৰতবৰ্ষৰ কেন্দ্ৰস্থল বুলি কোৱা হয়। পূবৰ ব্ৰহ্মপুত্ৰ বৰাক নদীৰ সমভূমি অঞ্চলতে আমাৰ ৰাজ্য অসম অৱস্থিত। প্ৰধান নগৰ হৈছে গুৱাহাটী। পৃথিৱীৰ বৃহত্তম নদীদ্বীপ মাজুলী এই অঞ্চলতে আছে। গংগা আৰু ব্ৰহ্মপুত্ৰ নদীৰ মিলনস্থলত সৃষ্টি হোৱা সুন্দৰবন পৃথিৱীৰ বৃহত্তম বদ্বীপ। কেইবাখনো নদীয়ে আগুৰি থকা বাবে এই অঞ্চলৰ মাটি সাৰুৱা, খেতিৰ বাবে উপযোগী
আৰু জনবসতি ঘন। তৃতীয় ভাগটো হৈছে দাক্ষিণাত্য মালভূমি অঞ্চল। উত্তৰ পশ্চিমৰ আৰাৱলী পৰ্বতৰ পৰা দক্ষিণৰ কন্যাকুমাৰীলৈকে তিনিকোণীয়া আকৃতিৰ মালভূমি ভাগেই হৈছে দাক্ষিণাত্য মালভূমি। দাক্ষিণাত্য মালভূমিক পশ্চিমে আৰব সাগৰ, পূবে বংগ উপসাগৰ আৰু দক্ষিণে ভাৰত মহাসাগৰে আগুৰি আছে। উত্তৰ পূব অংশত ৰাজমহল, উত্তৰ পশ্চিমত আৰাৱলী, বিন্ধ্য আৰু সাতপুৰা, পূবত পূৰ্বঘাট আৰু পশ্চিমত পশ্চিমঘাট পৰ্বত আছে। মহানদী, গোদাৱৰী, কৃষ্ণা আৰু কাবেৰী নৈ পশ্চিমঘাট পৰ্বতৰ পৰা পূবলৈ বৈ গৈ বংগ উপসাগৰত পৰিছে। আনহাতে নৰ্মদা আৰু তাপ্তি নৈ পশ্চিমলৈ বৈ গৈ আৰব সাগৰত পৰিছে। এই অঞ্চলটো কপাহ খেতিৰ বাবে বিখ্যাত। চতুৰ্থ ভাগটো হৈছে উপকূলীয় নিম্নভূমি অঞ্চল। ভাৰতবৰ্ষৰ দক্ষিণ অঞ্চল আগুৰি থকা আৰব সাগৰ, বংগোপসাগৰ আৰু ভাৰত মহাসাগৰৰ উপকূল অঞ্চলটোক উপকূলীয় নিম্নভূমি অঞ্চল বুলি কোৱা হয়। পূব অংশক পূব উপকূল আৰু পশ্চিম অংশক পশ্চিম উপকূল নামেৰে জনা যায়। সমগ্ৰ উপকূল অঞ্চলটোক কংকণ উপকূল, মালোৱাৰ উপকূল আৰু কৰমণ্ডল উপকূল নামৰ তিনিটা ভাগত ভাগ কৰা হৈছে। এই অঞ্চলৰ মুম্বাই, গোৱা, চেন্নাই, বিশাখাপট্টনম আদি বাণিজ্যিক নগৰ আৰু বন্দৰবোৰেদি বৰ্হি ৰাষ্ট্ৰৰ লগত ভাৰতৰ বৰ্হি বাণিজ্য সম্পাদন হয়। পঞ্চম ভাগটো হৈছে দ্বীপসমূহ। আৰব সাগৰৰ লাক্ষাদ্বীপ, আমিনদ্বীপী আৰু মিনিকয় নামৰ দ্বীপকেইটাৰে পশ্চিম দ্বীপপুঞ্জ আৰু বংগোপসাগৰৰ আন্দামান আৰু নিকোবৰ দ্বীপক লৈ পূব দ্বীপপুঞ্জ গঠিত হৈছে। এয়া হৈছে ভাৰতৰ প্ৰাকৃতিক মানচিত্ৰ। এতিয়া আমি গুগল আৰ্থত গৈ পাথত থকা মাউণ্ট এভাৰেষ্ট, মানস সৰোবৰ আৰু ব্ৰহ্মপুত্ৰ নদী চাম। অন্যান্য ঠাইও গুগল আৰ্থত চাব পাৰি। এয়া হৈছে সুউচ্চ মাউণ্ট এভাৰেষ্ট আৰু তাৰ ওপৰত হিলাৰী ষ্টেপ, য'ত এডমান হিলাৰীয়ে প্ৰথম খোজ পেলাইছিল। এয়া হৈছে মাপাম য়ামকো অৰ্থাৎ মানস সৰোবৰ, চীনাভাষাত জনা যায় মাপাম য়ামকো নামেৰে। শুনিছানে সেই গানটো? সদিয়ালৈ গৈ আৰু উজাই যাম, গৈ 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 যাং পুনৈ পাম, মানস সৰোবৰত ৰাতি পুৱাৰে পৰত এবাৰ গা ধুই চাম। সেয়াই যাং পুনৈ, মানস সৰোবৰৰ পৰা য়াৰলাং জাংপু নামলৈ ওলাই আহি অসমত ব্ৰহ্মপুত্ৰ নামেৰে সোমাইছে। ডক্টৰ ভূপেন হাজৰিকাৰ ভাষাত মহাবাহু ব্ৰহ্মপুত্ৰ, মহামিলনৰ তীৰ্থ, শতযুগ ধৰি আহিছে প্ৰকাশী সমন্বয়ৰ অৰ্ঘ। অসমত সোমাই ব্ৰহ্মপুত্ৰ পশ্চিমলৈ গতি কৰি পুনৰ দক্ষিণ দিশে আহি বাংলাদেশত সোমাইছে আৰু গংগাৰ লগত লগ লাগি পদ্মা নাম লৈ বংগোপসাগৰত পৰিছে। এতিয়া গুগল ফৰ্মত গৈ কেইটামান প্ৰশ্ন উত্তৰ কৰিম। ইউটিউবত এই ভিডিঅ'টো চালে ডেছক্ৰিপশ্যনত গৈ অনলাইন উত্তৰ পঠিয়াব পাৰিবা। প্ৰথম প্ৰশ্নটো হৈছে উত্তৰ ভাৰতৰ পাৰ্বত্য অঞ্চলক কেইটা ভাগত ভগোৱা হৈছে। দ্বিতীয় প্ৰশ্নটো, থৰ মৰুভূমি কোনটো প্ৰাকৃতিক বিভাগত আছে। তৃতীয় প্ৰশ্ন, দাক্ষিণাত্য মালভূমিৰ উত্তৰ পশ্চিমত থকা পৰ্বতটোৰ নাম কি। চতুৰ্থ প্ৰশ্ন, নৰ্মদা নদী কোনখন সাগৰত পৰিছে। আৰু পঞ্চম প্ৰশ্ন, কৰমণ্ডল উপকূল কি দিশত আছে।